Hello friends, মই আজি আপোনাক এটা ৰাউন্ড সিল বনাই দেখুৱাম আৰু টেক্সটটো তাৰ হ'ব অসমীয়া। এই সিলটো মই আপোনাক বনাই দেখুৱাম। এনেকুৱা ধৰণৰ সিল আপোনাৰ ধৰক মেডিকেল, স্কুল বা তেনেকুৱা গভৰ্ণমেণ্ট অফিচ কাছাৰীটো ব্যৱহাৰ হয়। হেল্ল' ফ্ৰেণ্ডছ, মই কুলদীপ আৰু আপোনালোকে চাই আছে অসমীয়া টেকনিকেল ইউটিউব চেনেল শিকো আহক। ফ্ৰেণ্ডছ, প্ৰথমতে মই পেজ মেকাৰতে আখৰখিনি লিখি লৈছোঁ। আখৰখিনিত দুই এটা শব্দ ভুল হ'ব পাৰে, তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ, এইটো বাই মিষ্টেক হৈ গৈছে। তো আজি ৰাউণ্ড চিলটোত আমাৰ এই আখৰখিনি আমি ব্যৱহাৰ কৰিম। ইয়াতে মই লিখি লৈছোঁ শ্ৰী শ্ৰী দুৰ্গা পূজা উদযাপন সমিতি, গুৱাহাটী, অসম, স্থাপিত তাৰিখ। আৰু ইয়াতে আপুনি দেখি পাব এই যে আখৰকেইটা, এইটো আপোনাৰ সংখ্যা হয়। তাৰিখত স্থাপিতত যিটো আছে এইটো চেঞ্জ হৈ যাব, চিন্তা কৰিব নালাগে, মই দেখাই আছোঁ। আৰু পেজ মেকাৰৰ পৰা আখৰখিনি মই কপি কৰি ইয়াতে মই ফটোশ্বপ খুলি লৈছোঁ। এতিয়া ফটোশ্বপত মই এইখিনি পেষ্ট কৰি লৈছোঁ। এয়া চাওক, মই ফটোশ্বপত পেষ্ট কৰি লৈছোঁ আৰু ফটোশ্বপৰ মই CC 2020 ভাৰ্জন ইউজ কৰিছোঁ। ফাইলত গ'লোঁ, মই নতুন ফাইল এটা ক্ৰিয়েট কৰিলোঁ, ফাইল নিউত গৈ, আৰু ইয়াতে মই উইথ এণ্ড হাইট যিটো আছে সেইটো মই 2 ইঞ্চ এণ্ড 2 ইঞ্চ এনেকুৱা ধৰণে কৰি ল'লোঁ। তাৰপিছত মই এইটো অ'কে কৰি দিলোঁ। এয়া মোৰ নতুন ফাইল এটা ক্ৰিয়েট হৈ গ'ল। এতিয়া মই মুভ টুলটো লৈছোঁ, লৈ মই কণ্ট্ৰল A টিপিছোঁ। কণ্ট্ৰল A টিপি মই গোটেই পেজটো ছিলেক্ট কৰিছোঁ আৰু ইয়াৰ পিছত মই কণ্ট্ৰল T প্ৰেছ কৰিছোঁ। T প্ৰেছ কৰাৰ লগে লগে মোৰ এই ছাইডত এনেকুৱা ধৰণৰ ডটবিলাক আহি গৈছে। মানে মই ইয়াতে যাতে মোৰ চেণ্টাৰ পইণ্টত মই গোটেইখিনি বস্তু বনাব পাৰোঁ, সেইটো কাৰণে এইটো কৰিছোঁ। গাইডলাইন মই টানি লৈছোঁ আৰু মই ইয়াৰ পিছত কণ্ট্ৰল D প্ৰেছ কৰি মই ডিছিলেক্ট কৰি লৈছোঁ। নেক্সট মই লেয়াৰ পেনেলত আহিছোঁ। আহি ইয়াতে চাওক আপুনি কি কৰিব লাগিব, এটা নিউ লেয়াৰ ক্ৰিয়েট কৰিব লাগিব। এটা নতুন লেয়াৰ মই ক্ৰিয়েট কৰিলোঁ। ইলিপ্টিকেল মাৰ্কিউ টুল, যিটো আমি সচৰাচৰ চিলেকশ্যনৰ কাৰণে ব্যৱহাৰ কৰোঁ, ৰেক্টেংগল চিলেকশ্যন বা ৰাউণ্ড চিলেকশ্যন, সেইটো টুল লৈ মই কি কৰিছোঁ, ইয়াতে অল্ট আৰু শিফ্ট দুটা প্ৰেছ কৰি মই চেণ্টাৰ পইণ্টৰ পৰা একেবাৰে টানি দিছোঁ তলফালে। দিয়াৰ লগে লগে চাৰিওফালে সমানে ঘৰটো ডাঙৰ হৈ গৈছে। এতিয়া মই গৈছোঁ এডিটত গৈ মই ষ্ট্ৰকত গৈছোঁ। ষ্ট্ৰকত গৈ মই ষ্ট্ৰকৰ এইটো মই উইথটো 8 কৰি দিছোঁ। তাৰপিছত মই অ'কে কৰি দিলোঁ, নেক্সট অ'কে কৰি দিলোঁ। কালাৰটো মই ব্লেক ৰাখিছোঁ। এইটো এটা মোৰ চাৰ্কল ক্ৰিয়েট হৈ গ'ল। মই ৰাউণ্ড চিলটোৰ ছাইডত যিখিনি থাকে সেইখিনিয়ে মই বনাই লৈছোঁ আগতে, আৰু সেই এটা ৰাউণ্ড যে বনাইছিলোঁ মই তাৰ পৰা আৰু এটা মই ডুপ্লিকেট লেয়াৰ ক্ৰিয়েট কৰিছোঁ। ডুপ্লিকেট লেয়াৰ ক্ৰিয়েট কৰি সেইটো মই কিমানখিনি লাগে মই চাইজত তাক ঠিকমতে বনাই লৈছোঁ। আপুনি চাই ল'ব এইটো নিজৰ হিচাপত। আৰু ইয়াতে মই এইটো এলাইনমেণ্টটো কৰি লৈছোঁ, চেণ্টাৰ এলাইনমেণ্ট ধুনীয়াকৈ কৰি লৈছোঁ মই। আৰু এলাইন কেনেকৈ কৰিব লাগে সেইটো আপুনি জানে, আপোনাক শিকাবৰ প্ৰয়োজন নাই, যিহেতু আপুনি চিল কেনেকৈ বনায় সেইটো চাই আছে, তো বেছিক বস্তুখিনি আপুনি নিজেও জানিব। এতিয়া মই কি কৰিম, মই আৰু এটা লাগিব মোক তেনেকুৱা ৰাউণ্ড শ্বেপ। তো মই আকৌ ইলিপ্টিকেল মাৰ্কিউ টুলটো লৈ এনেকৈ চিলেকশ্যনটো কৰি ল'লোঁ। চেণ্টাৰৰ পৰা টানিছোঁ মই শিফ্ট আৰু অল্টাৰ ধৰি কিনে। তাৰপিছত মই এডিটত গৈছোঁ, আকৌ ষ্ট্ৰকত ক্লিক কৰিছোঁ। কৰি মই ইয়াতে ষ্ট্ৰকটো মোৰ আগতে চাওক 8 আছিলে, এতিয়া মই ইয়াক কমাই দিম অকণমান। তো ইয়াত মই কৰি দিলোঁ 4। নেক্সট মই অ'কে প্ৰেছ কৰিলোঁ। কৰাৰ লগে লগে আগতকৈ অকণমান ক্ষীণ ধৰণৰ এটা ৰাউণ্ড চাৰ্কল হৈ গ'ল। এইটো দেখি আপুনি অকণমান গম পাইছে। এতিয়া নেক্সট মই ইলিপ্স টুলটো লৈছোঁ। ইলিপ্স টুলটো লৈ ঠিক যেনেকৈ মই চাৰ্কল বনাইছিলোঁ তেনেকৈ মই এতিয়া কি কৰিম, ইয়াত একেবাৰে চেণ্টাৰ পইণ্টৰ পৰা এটা ৰাউণ্ড শ্বেপ এটা মই আঁকি ল'লোঁ। আৰু এইটো কৰোঁতে মনত ৰাখিব, ইলিপ্স টুলটো ছিলেক্ট কৰিয়ে আপুনি ইয়াতে গৈ এইটো পথ ছিলেক্ট কৰি দিব, ঠিক আছে। তো পথটো ছিলেক্ট হোৱাৰ পিছত নেক্সট আমি কি কৰিম, এটা ফাইলত মই আখৰখিনি লিখি থৈছিলোঁ, সেই আখৰখিনি মই টেক্সট টুলটো লৈ মই কপি কৰি লৈছোঁ। প্ৰথম লাইনটো মই কপি কৰিছোঁ, যিটো আমাৰ ৰাউণ্ড চাৰ্কলটোৰ ভিতৰত আহিব, প্ৰথম লাইনটো। তো এই লাইনটো মই কপি কৰিলোঁ। কৰি মই কি কৰিছোঁ, ইয়াতে চাওক, মই যে ইলিপ্স টুলৰ সহায়ত ৰাউণ্ড চাৰ্কলটো বনাইছিলোঁ, তো মই টেক্সট টুলটো লৈ সেই চাৰ্কলটোৰ ওচৰলৈকে মাউচটো আনিলোঁ। মাউচটো আনিলে চাব আপুনি বেলেগ বেলেগ আকাৰ লৈ আছে। যেতিয়াই দেখিব আপুনি যে এনেকুৱা এটা বেকা আঁচডাল আহিছে, চাই ল'ব আপুনি, এই বেকা আঁচডাল যেতিয়া আহে তেতিয়া আপুনি ইয়াতে ক্লিক কৰি দিয়ক। দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা ধৰণে আখৰ কিবা কিবি আহিব। তাৰপিছত আপুনি কণ্ট্ৰল V টিপি দিয়ক, আগতে কপি কৰা টেক্সটখিনি ইয়াতে আহি যাব। তো এনেকৈ মই প্ৰথম আখৰখিনি আনি ল'লোঁ। এতিয়া মই আখৰখিনি সৰু ডাঙৰ কৰি ল'ম নিজৰ হিচাপত, মানে ৰাউণ্ড চাৰ্কলটোৰ ভিতৰত মিলাকৈ।
আৰু তাৰ পিছত মই কন্ট্ৰোল টি প্ৰেছ কৰিলোঁ টি প্ৰেছ কৰি এনেকৈ ছাইডত সেই কোণাটোত ধৰি মই এনেকৈ ইয়াক ঘূৰাই দিলোঁ মানে ৰোটেট কৰি দিলোঁ তো আপুনি এনেকৈ ৰোটেট কৰি তাক যোনটো ভাগত লাগে যিখিনি ঠাইত লাগে সেইখিনি ঠাইত আপুনি এনেকৈ নিজৰ হিচাপত ৰোটেট কৰি ল'ব তো মই মিলাই লৈছোঁ এইখিনি আপোনাৰ চাব কন্ট্ৰোল টি প্ৰেছ কৰি আপোনাৰ এই কোণত যেতিয়া মাউচটো নিব মাউচটো অকণমান বেকা দুইমূৰে ধেনুকাৰ থকা এনেকুৱা ধৰণে আহিব তেতিয়াহে আপোনাৰ ৰোটেট হ'ব আৰু ৰোটেট কৰাৰ সময়ত আপুনি কন্ট্ৰোলটো প্ৰেছ কৰি থাকিব নহ'লে আপোনাৰ আখৰকেইটা ইফালে সিফালে যাব পাৰে এতিয়া আপুনি নেক্সট কাম আপোনাৰ কি হ'ব টেক্সট টুলটো ল'ব লৈ এই আখৰখিনিৰ ওপৰত এবাৰ ক্লিক কৰিব মানে এইটো এটা লেয়াৰ আখৰখিনি এটা লেয়াৰ হ'ল তাৰপিছত আপুনি কি কৰিব তাত ৰাইট ক্লিক কৰিব লেয়াৰটোৰ ওপৰত কৰি আপুনি কি কৰিব লাগিব ডুপ্লিকেট লেয়াৰ এটা ক্ৰিয়েট কৰিব লাগিব তো মই ডুপ্লিকেট লেয়াৰ এটা ক্ৰিয়েট কৰিলোঁ নেক্সট অ'কে প্ৰেছ কৰিলোঁ এতিয়া ইয়াত এটা লেয়াৰ আৰু এটা আহি গ'ল এতিয়া আমি দুটা লেয়াৰ ইয়াত দেখা পোৱা নাই ইটোৰ ওপৰত সিটো অভাৰলেপিং হৈ আছে নেক্সট আমি কি কৰিছোঁ কন্ট্ৰোল টি প্ৰেছ কৰিছোঁ কন্ট্ৰোল টি প্ৰেছ কৰি ইয়াক অকণমান আমি ডাঙৰ কৰি দিম মানে চাৰ্কলটো আপোনাৰ আগৰটো প্ৰথম যেতিয়া আঁকিছিলোঁ ইলিপ্স টুলেৰে সেইটো অকণমান সৰুকৈ আঁকিছিলোঁ মানে মাজৰ যিটো ৰাউণ্ড আছে তাৰ চাৰিওকাষে থকাকৈ আঁকিছিলোঁ এইবাৰ যিটো আমি নতুনকৈ লেয়াৰ ক্ৰিয়েট কৰিলোঁ মানে ডুপ্লিকেট লেয়াৰ যিটো ক্ৰিয়েট কৰিলোঁ সেইটো তো তাত আপুনি কন্ট্ৰোল টি প্ৰেছ কৰক কৰি আপোনাৰ ফ্লিপ ভাৰ্টিকেল বুলি অপশ্যন এটা পাব তো ফ্লিপ ভাৰ্টিকেলত ক্লিক কৰি নেক্সট আপুনি এণ্টাৰ টিপি দিয়ক এণ্টাৰ টিপি দিয়াৰ লগে লগে চাওক ওপৰত লিখা আখৰখিনিৰ কপিটো তলফালে আহি গ'ল এতিয়া কি কৰিম আমি টেক্সট টুলটো লৈছোঁ লৈ এই আখৰখিনি চিলেক্ট কৰিছোঁ চিলেক্ট কৰি এতিয়া মই কি কৰিম এই আখৰ লিখি থোৱা ফাইলটোত আহিছোঁ আমাক ইয়াতে কোনটো লাইন লাগে আপোনাৰ গুৱাহাটী অসম এইটো লাইন আমাৰ তলত আহিব তো এইখিনি আখৰ মই কপি কৰি ল'লোঁ কপি কৰি লৈ মই এই ফাইলটোত আহিছোঁ আহি এই তলৰ আখৰখিনি চিলেক্ট কৰি ইয়াত মই কন্ট্ৰোল ভি টিপি দিলোঁ মানে পেষ্ট কৰি দিলোঁ এতিয়া চাওক এইটো পেষ্ট হৈ গ'ল অকণমান ইফাল সিফাল হৈ আছে তো আগৰ নিচিনা চেম প্ৰচেছ কন্ট্ৰোল টি প্ৰেছ কৰক আৰু কন্ট্ৰোল ধৰি থাকি এনেকৈ মাউচেৰে কোণাটোত মাউচটো লৈ যায় ক্লিক কৰি এনেকৈ ঘূৰাই দিয়ক তো এনেকৈ ৰোটেট হৈ যাব তো আপোনাৰ হিচাপত আপোনাক কোনখিনি ঠাইত লাগে তো সেইমতে আপুনি এইটো ৰোটেট কৰি ল'ব আৰু চাওক অকণমান আখৰকেইটা ডাঙৰ হৈ আছে এই ডাঙৰ হৈ আছে কিয় কাৰণত ডাঙৰ হৈ আছে আপোনাৰ এই ওপৰৰকেইটা যে আমি কপি কৰি আনিলোঁ তেতিয়া আমি ঘৰটো অকণমান ডাঙৰ কৰিছিলোঁ এতিয়া সেই আখৰকেইটা আমি অকণমান সৰু কৰি দি আছোঁ হৈ গ'ল তো মই ঠিকমতে তাক এলাইন কৰিও ল'লোঁ ইমানখিনিলৈকে হৈ গ'ল এতিয়া আপুনি বুজি পাইছে যদি কিবা বুজি পোৱা নাই মোক কমেণ্ট কৰিব মই নিশ্চয় ৰিপ্লাই কৰিম তো ওপৰৰ লাইনটো আমাৰ ৰাউণ্ড চাৰ্কলত হৈ গ'ল আৰু তলৰ লাইনটো আমাৰ তলফালৰ পৰা ৰাউণ্ড চাৰ্কলত হৈ গ'ল এতিয়া আমাক নেক্সট কি কাম আছে চাওঁ নেক্সট কাম থাকিব আমাৰ মই আগৰ ফাইলটোত যাম যিটোত আমি আখৰখিনি লিখি থৈছোঁ ইয়াত আহিলোঁ এতিয়া আমি মাজত অকণমান আখৰ সোমাব লাগিব স্থাপিতটো সোমাব লাগিব আৰু আপোনাৰ তাৰিখটো সোমাব লাগিব তো মই সেইখিনি আখৰ কপি কৰি লৈছোঁ কপি কৰি লৈ মই এনেকৈ কোণত মানে ছাইডত এনেকৈ ক্লিক কৰি দিলোঁ মানে চিলেকশ্যন এটা লৈ ল'লোঁ আৰু তাতে মই আখৰখিনি পেষ্ট কৰি দিলোঁ আৰু ভুল নকৰিব ওপৰতহে আপুনি পেষ্ট কৰি ল'ব বা ছাইডত পেষ্ট কৰি ল'ব মাজত আপোনাৰ পেষ্ট নহয় কাৰণ কিয় আপোনাৰ এই লেয়াৰকেইটা যে আছে আপোনাৰ ৰাউণ্ড চাৰ্কলৰ তাত পেষ্ট হৈ যাব গতিকে এইটো ভুল নকৰিব ছাইডৰ পৰা লৈ ল'ব তো মই এই আখৰখিনি কপি কৰি ল'লোঁ আৰু মই এইখিনি সৰু ডাঙৰ কৰি ল'ম কিমানখিনি সৰু হ'লে ভাল লাগিব আৰু সেই চাৰ্কলটোৰ ভিতৰত এই আখৰ গোটেইখিনি সোমাব লাগিব তো সেইটো হিচাপত মই আখৰৰ চাইজটো মিলাই লওঁ ইয়াক মই এলাইন কৰি ল'লোঁ এলাইন কেনেকৈ কৰে আপুনি নিশ্চয় জানিব অদৰকাৰী অংশখিনি মই কাটি দিছোঁ তাৰিখত অকণমান ডট বেছি হৈ আছে যিটো আমাৰ মাৰ্জিনৰ বাহিৰত ওলাই গৈছে চাৰ্কলটোৰ বাহিৰত ওলাই গৈছে তো সেইখিনি মই ডিলিট কৰি ল'লোঁ আৰু মই চাইছোঁ যে অকণমান লিডিংটো বঢ়াব লাগিব লিডিং মানে যিটো আমাৰ আখৰৰ মাজৰ যিটো লাইনৰ মাজৰ যিটো স্পেচ নেক্সট আমাক কি কৰিব লাগিব এই যে ৰংগ পংগ হৈ আছে এই আখৰকেইটা আমি চেঞ্জ কৰিব লাগিব এইটো আপুনি অসমীয়া আগতে লিখিছে আপুনি নিশ্চয় গম পাব কেনেকৈ চেঞ্জ কৰা যায় গীতাঞ্জলি পি বোল্ড কৰি দিলে এইকেইটা আপোনাৰ সেই সংখ্যা আহি যাব তো এইখিনিলৈকে হৈ গ'ল এতিয়া মই ইয়াক আকৌ এবাৰ হল চিলেক্ট কৰি কিনে সেই লেয়াৰটো চিলেক্ট কৰি থাকি মই তাক এলাইন কৰি ল'লোঁ ইমানখিনিলৈকে হৈ গ'ল প্ৰায় আমাৰ এতিয়া শেষ হ'বৰেই হৈছে আৰু অকণমান আছে ইয়াত কি কাম আছে বাকী মই দেখাই আছোঁ আপোনাক
আমাক এটা ষ্টাৰ লাগিব মই খালী ঠাইখিনি যে দেখিছে খালী ঠাইখিনিত মই ষ্টাৰ দুটা ভৰাই দিব লাগিব তো মই গুগলত গ'লোঁ চিম্পল আপুনিও পাৰিব এইটো তো এইটো ষ্টাৰ এটা পাই গ'লোঁ মই ধুনীয়া তো এইটো মই ৰাইট ক্লিক কৰি কপি ইমেজ কৰিলোঁ ডাইৰেক্ট কপি কৰি দিয়ক ইয়াৰ পৰা কোনো অসুবিধা নাই তো মই কপি ইমেজ কৰিলোঁ নেক্সট মই ফটোশ্বপৰ ফাইলটোত আহিলোঁ ইয়াতে মই ডাইৰেক্ট পেষ্ট কৰি দিলোঁ মুভ টুলটো লৈ মই পেষ্ট কৰি দিলোঁ তো এতিয়া চাওক ইয়াৰ বেকগ্ৰাউণ্ডটো থাকিলে বগা বগাখিনি তো মই এইটো কেনেকৈ আঁতৰাম সহজ উপায় আপুনি জানিব এইটো মেজিক টুল ইউজ কৰিব পাৰে যিহেতু বেকগ্ৰাউণ্ডত এটাই কালাৰ আছে এটা চিলেকশ্যনতে হৈ যাব আপোনাৰ ডিলিট হৈ গ'ল মই বেকগ্ৰাউণ্ডটো ডিলিট কৰি দিলোঁ নেক্সট মুভ টুলটো ল'লোঁ লৈ কণ্ট্ৰল টি প্ৰেছ কৰিলোঁ টি প্ৰেছ কৰি এইটো মই অকণমান সৰু ডাঙৰ কৰি ল'ম যিমানখিনি মোক নিজৰ হিচাপত লাগে আপুনি এইটো চাই ল'ব আপুনি কিমান ডাঙৰ কৰি ৰাখিব বিচাৰে তো এই খালী ঠাইখিনিত মই ষ্টাৰটো সোমাই দিলোঁ ইয়াক আকৌ অকণমান সৰু কৰিব লাগিব অ'কে তো মই ঠিক ঠাইত এইখিনি বহাই ল'লোঁ এতিয়া ষ্টাৰটোৰ মই এটা ডুপ্লিকেট লেয়াৰ বনাম তো মই ইয়াতে ৰাইট ক্লিক কৰিলোঁ সেইটো লেয়াৰৰ ওপৰত কৰি মই ইয়াতে ডুপ্লিকেট লেয়াৰ কৰিলোঁ বা আপুনি কপিও কৰিব পাৰে সেইটো তো ডুপ্লিকেট লেয়াৰ বনাই মই ইয়াৰ পৰা এইটো চিফ্ট ধৰি কিনে টানিছোঁ তেতিয়া একে সমানত এলাইন হ'ব বস্তুটো তো ইমানখিনিলৈকে আপোনাৰ হৈ গ'ল তো খুব সুন্দৰকৈ সহজতে আপুনি বনাব পাৰিলে নেক্সট আপুনি কি কৰিব লাগিব ফাইলটো টিফ ফাইল হিচাপে ছেভ কৰিব লাগিব ছেভ এজত গৈ আপুনি ফাইলটো টিফ ফাইল হিচাপে ছেভ কৰিব লাগিব ফাইলটোৰ কিবা এটা নাম দি ল'ব মই এইটো ডেস্কটপতে ছেভ কৰি ৰাখিছোঁ বাৰু এইটো টিফ ফৰ্মেট হৈ আছে টিফ ফৰ্মেটতে আপুনি ফাইলটো ছেভ কৰি ল'ব অ'কে ছেভ হৈ গ'ল এয়া চাওক ডেস্কটপত এইটো ফাইলেই হয় মই টিফ ফাইল কিয় কৰি ল'ব দিছোঁ আপুনি তেতিয়া আপুনি পেজ মেকাৰৰ পৰা প্ৰিণ্ট দিব পাৰিব আৰু পেজ মেকাৰৰ পৰা প্ৰিণ্ট দিলে বেছি অকণমান ডাৰ্ক হয় ইয়াত টেকনিকেল কথা এটা আছে সেইটো হ'ল আপোনাৰ মই পিছত কৈ দিম আপোনাক আপুনি ফটোশ্বপৰ পৰাও প্ৰিণ্ট দিব পাৰে তো মই কণ্ট্ৰল ডি প্ৰেছ কৰিলোঁ পেজ মেকাৰত আহি মানে প্লেচ কৰিম মই ইয়াতে আপুনি কেনেকৈ প্লেচ কৰে সেইটো অলৰেডি জানেই চাগে ইয়েছ কৰি দিলোঁ ইয়াতে মই ডাইৰেক্ট মাউচেৰে ক্লিক কৰি দিলোঁ এই কিতাপখন অহাৰ পিছত অ'কে তো পেজ মেকাৰত এইটো পেষ্ট হৈ গ'ল অলপমান ঘোলা ঘোলা দেখা গৈছে ব্লাৰ ব্লাৰ দেখা গৈছে তো মই কণ্ট্ৰল কে প্ৰেছ কৰিলোঁ ইয়াত হাই ৰিজলিউশ্যনত ক্লিক কৰি মই অ'কে কৰি দিলোঁ এতিয়া চাওক ইমানখিনিলৈকে তো ঠিকে দেখা গৈছে আমি বহুত বেছিয়ে জুম কৰিছোঁ সেইকাৰণে অকণমান ফাটি যোৱা নিচিনা দেখা গৈছে